নমস্কাৰ হবলগীয়া বিষয়াসকল কম্পিটিশন কেয়াৰৰ নিউজপেপাৰ মেড সিম্পল সিৰিজটোলৈ মই হৃদয় শৰ্মাই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। আজি আমি ডিসকাস কৰিবলৈ ওলাইছো 15th of November 2023 গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছৰ টপিকসমূহ আমি এটাকৈ ডিসকাস কৰি যাম আজি টপিকসমূহ। সো ফাৰ্স্ট টপিকটো আমি আগবাঢ়িছো। আমাৰ ফাৰ্স্ট টপিকটো হ'ল ইলেক্টৰেল বন্ডছ। ইলেক্টৰেল বন্ডছৰ ওপৰত মই আগতে এটা নিউজ এনালাইসিছত মই কভাৰ কৰিছো আপোনালোকক। সো আজি পুনৰ নিউজত আহিছে, কিহৰ কাৰণে আহিছে আমি অকমান চাও। The Election Commission of India has once again asked political parties to submit details of funds receiving by them through electoral bonds. গতিকে ইলেকশন কমিশন অফ ইন্ডিয়া কি কৰিছে, পলিটিক্যাল পাৰ্টিজ বিলাকক তেওঁলোকক এটা ৰিকুৱেষ্ট কৰিছে বা তেওঁলোকক এটা সামন হিচাপত তেওঁলোকক প্ৰভাইড কৰিছে আৰু তাত তেওঁলোকে কৈছে যে আপোনালোকে যিবোৰ ফাণ্ডছ ইলেক্টৰেল বন্ডৰ মাধ্যমেৰে আহৰণ কৰিছে বা ৰিসিভ কৰিছে সেই ফাণ্ডৰ ডিটেইলছখিনি আমাক দিব লাগে, হয়নে? সো ইলেক্টৰেল বন্ডছ বিলাক কেনেকুৱা হয়, যিবোৰ অনলি স্পেসিফিক্যালি আপোনাৰ ইলেকশন পাৰপাছত তেওঁলোকে সেই পইচাটো খৰচা কৰিবৰ কাৰণে সেই বন্ডৰ জৰিয়তে তেওঁলোকে পইচাবোৰ কালেক্ট কৰে। যে কথাটো হ'ল কি, ইলেক্টৰেল বন্ডছ বিলাক আপোনাৰ কি হয়, আমাৰ যিবোৰ নৰ্মেল বন্ডছ আছে, যিবোৰ গভৰ্নমেন্টে ইস্যু কৰা বন্ডছ হওক বা কিবা কোম্পানী যদি বন্ড ইস্যু কৰে, ঠিক সেইদৰে অকমান আমি ক'ব পাৰো যে যেনেকৈ এটা কোম্পানীয়ে বন্ড ইস্যু কৰে কিহৰ কাৰণে, তেওঁলোকৰ ক্যাপিটেলটো ৰেইজ কৰিব কাৰণে, হয়নে? ঠিকৰে গভৰ্নমেন্টটো বন্ড ইস্যু কৰে কেতিয়াবা যেতিয়া গভৰ্নমেন্টক পইচাৰ প্ৰয়োজন হয়, হয়নে? সো গভৰ্নমেন্ট বন্ড বুলি আমি কওঁ। তো পাৰপাসটো একেটাই থাকে, পইচাটো ৰেইজ কৰা, কিন্তু উদ্দেশ্যবোৰ অকমান বেলেগ থাকে, হয়নে? তেওঁলোকে গভৰ্নমেন্টে পইচাটো ফাণ্ডটো কালেক্ট কৰে কিহৰ কাৰণে, ওয়েলফেয়াৰ যিবোৰ এপ্ৰোচ আছে বা ওয়েলফেয়াৰ যিবোৰ স্কিমছ আছে সেইবোৰ ৰান কৰিবৰ কাৰণে কেতিয়াবা পইচাৰ অসুবিধা হলে হেতু তেওঁলোকে পইচাটো ইলেক্টৰেল গভৰ্নমেন্ট বন্ড হিচাপত তেওঁলোকে ৰেইজ কৰি পেলাই ফাণ্ডটো তেওঁলোকে কালেক্ট কৰে। কিন্তু ইলেক্টৰেল বন্ড নামটোৱে তাত পৰিচয় ন, ইলেক্টৰেল বন্ড মানে অনলি ফৰ ইলেকশন পাৰপাছত যদি এজন পলিটিক্যাল পাৰ্টিক পইচাৰ প্ৰয়োজন হয়। এতিয়া 2024 চনত কি আহি আছে, আমাৰ লোকসভা ইলেকশন আহি আছে, হয়নে? বহুত অল ওভাৰ ইণ্ডিয়াত এই গোটেই ইণ্ডিয়াতে ইলেকশনটো কণ্ডাক্ট কৰা হ'ব। গতিকে অল ওভাৰ ইণ্ডিয়াত এটা ইলেকশন কণ্ডাক্ট কৰিবলৈ আজিৰ দিনত আপোনালোকে যদি ভালকৈ চাই কিমান এটা ফাণ্ডৰ প্ৰয়োজন হয়, হয়নে? আপুনি প্ৰত্যেকখন ষ্টেটত আপুনি নিজৰ কেম্পেইনিং চলাব লাগিব, প্ৰত্যেকখন ডিস্ট্ৰিক্টত আপুনি কেম্পেইনিং চলাব লাগিব, হয়নে? গতিকে আকৌ ডিস্ট্ৰিক্ট বুলি ক'লে আকৌ ডিস্ট্ৰিক্টবিলাকৰ ভিতৰত আপুনি যাব লাগিব, সাব ডিভিজনত যাব লাগিব বা আপুনি ব্লকবিলাকত যাব লাগিব। গতিকে ইমান এটা হায়াৰাৰ্কি আছে ন গোটেই ইলেকশ্যনটোত। গতিকে ইয়াত পলিটিক্যাল পাৰ্টিজবিলাকত যথেষ্ট ফাণ্ডৰ প্ৰয়োজন হয়, হয়নে? গতিকে এই ফাণ্ডবিলাক তেওঁলোকে ইলেক্টৰেল বন্ডছ মাধ্যমেৰে তেওঁলোকে ৰেইজ কৰে। লগতে কি কৈছে, দ্য সুপ্ৰিম কোৰ্ট had directed ECI মানে Election Commission of India to produce before it in a seal cover the updated data of funds received by parties through electoral bonds till September 30, 2023. গতিকে September 30, 2023 লৈকে ইলেক্টৰেল বন্ডৰ মাধ্যমেৰে যিমানবোৰ পইচা কালেক্ট কৰিছে পলিটিক্যাল পাৰ্টিজ বিলাকে সেই গোটেই ফাণ্ডৰ যিটো ডিটেইলছ একাউণ্টছটো তেওঁলোকে কি কৰিব লাগিব, সুপ্ৰিম কোৰ্টত সাবমিট কৰিব লাগিব। আৰু কোনে কৰিব সুপ্ৰিম কোৰ্টত সাবমিট? ডাইৰেক্ট পলিটিক্যাল পাৰ্টিবিলাকে নকৰে, পলিটিক্যাল পাৰ্টিবিলাকে তেওঁলোকৰ গোটেই একাউণ্টছৰ গোটেই ডিটেইলছটো দিব ইলেকশ্যন কমিশন অফ ইণ্ডিয়াক, আৰু ইলেকশ্যন কমিশন অফ ইণ্ডিয়া সেইটো ৰিপৰ্টটো সাবমিট কৰিব সুপ্ৰিম কোৰ্টত, হয়নে? গতিকে এই বস্তুবোৰ ইটো কাৰণে কৰা হৈছে কাৰণ আগন্তুক যিটো 2024 চনত ইলেকশ্যন আহি আছে তাৰ আগে এই বস্তুবোৰ অকমান ক্লিয়াৰিটি আনিব খুজিছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই। ঠিক আছে, যে ইলেক্টৰেল বন্ডছ যিটো চিষ্টেম ইন্ট্ৰডিউচ কৰা হৈছিলে তাৰ কিবা মিছমেনেজমেণ্ট হৈছে নেকি, তাৰ কিবা মিছ ইউটিলাইজেশ্যন হৈছে নেকি, বা যি পইচাবোৰ মানে সঠিক জাগাতে ইউজ হৈছে নে হোৱা নাই, এই গোটেইবোৰ বস্তু তেওঁলোকে অকমান চাবলৈ বিচাৰিছে। সো ইলেক্টৰেল বন্ডছ কি হয় আমি অকমান চাওঁ। The electoral bond system was introduced in 2017. গতিকে 2017 চনত ইলেক্টৰেল বন্ড সিস্টেমটো ইন্ট্ৰডিউস কৰা হৈছিল, হয়নে? By a way of finance bill,
চ' ফাইনেন্স বিল হিচাপে এখন অনা হৈছিলে এণ্ড ইট ৱাজ ইমপ্লিমেণ্টেড ইন 2018 গতিকে 2018 চনত ইমপ্লিমেণ্ট কৰা হ'ল 17 চনত বিলখন আনিছিলে হয়নে চ' ফাইনেন্স বিল মানি বিল পাব্লিক বিল প্ৰাইভেট বিল হয়নে এই গোটেই বিলবোৰ ইম্পৰ্টেণ্ট হয় আপোনালোকে লক্ষ্মীকান্তৰ পৰা এই চেপ্টাৰকেইটা ভালকৈ চাব লাগিব হয়নে চ' মানি বিলৰ আৰ্টিকেলটো কিমান হয় আপোনালোকে মোক জনাবচোন মানি বিলৰ আৰ্টিকেলটো আপোনাৰ কিমান হয় কমেণ্ট ছেকশ্যনত মোক জনালে হ'ল ঠিক আছে They serve as a means for individuals and entities to make donations to registered political parties while maintaining donor anonymity. গতিকে কি হয় এই যিবোৰ ইলেক্টৰেল বণ্ডছ আছে এই ইলেক্টৰেল বণ্ডছবোৰ কোনবিলাক পাৰ্টিয়ে ৰিচিভ কৰিব পাৰিব যিবোৰ ৰেজিষ্টাৰ্ড পলিটিকেল পাৰ্টি আমি যিবোৰ নেশ্যনেলাইজ পলিটিকেল পাৰ্টি বুলি কওঁ বা ৰেজিষ্টাৰ্ড মানে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াত এইবোৰ পাৰ্টি ৰেজিষ্টাৰ্ড হৈ থাকিব লাগিব ঠিক আছে তেতিয়াহে তেওঁলোকে এই ইলেক্টৰেল বণ্ডছ চিষ্টেমটো ইণ্ট্ৰডিউচ কৰিব পাৰিব তাৰো কিছুমান ক্ৰাইটেৰিয়া আছে সকলো ৰেজিষ্টাৰ্ড পাৰ্টিয়ে নোৱাৰিব তেওঁলোকৰ কিছুমান ক্ৰাইটেৰিয়া বান্ধি থৈ দিছে যে ইমানখিনি আপোনাৰ MP থাকিব লাগিব বা ইমানকেইখন ষ্টেটত আপোনাৰ প্ৰেজেঞ্চ থাকিব লাগিব এনেকুৱা ধৰণৰ কিছুমান ক্ৰাইটেৰিয়া তেওঁলোকে নিৰ্ধাৰণ কৰি থৈ দিছে চ' সেই ক্ৰাইটেৰিয়াবোৰ যোনে মিট কৰিব তেতিয়াহ'লে সেই পলিটিকেল পাৰ্টিটো অট'মেটিকেলি ইলেক্টৰেল বণ্ডছ ইছ্যু কৰিবৰ কাৰণে তেওঁলোকে এলিজিবল হৈ যাব ঠিক আছে ফিচাৰ্ছটো কি হয় State Bank of India issues the bonds in denominations of rupees 1,000, 10,000, 1 lakh, 10 lakh and 1 crore. গতিকে ষ্টেট বেংক অফ ইণ্ডিয়া কি কৰে এই বণ্ডছবোৰ ইছ্যু কৰে চ' ষ্টাৰ্টিং কিমানৰ পৰা হয় 1,000 টকাৰ পৰা ষ্টাৰ্ট হয় আৰু এইটো কিমানলৈ যাব পাৰে মেক্সিমাম 1 crore. গতিকে যোনে যিমান ইচ্ছা সেই হিচাপত তেওঁলোকে এই বণ্ডবোৰ পাৰ্চেছ কৰিব পাৰিব পেয়েবল টু দ্য বিয়াৰাৰ অন ডিমাণ্ড এণ্ড ইণ্টাৰেষ্ট ফ্ৰী গতিকে এইটো ইণ্টাৰেষ্ট ফ্ৰী হয় এই যিটো আপোনাৰ বণ্ড আছে এই বণ্ডটোত কোনো ধৰণৰ ইণ্টাৰেষ্ট নালাগে ঠিক আছে purchased by Indian citizens and entities established in India কোনে purchase কৰিব পাৰিব Indian citizen or entities established in India very important statement wise question ইয়াৰ ওপৰত এটা যদি statement দি দিব পাৰে যে citizen of India লগত NRI যদি দি দিয়ে তেতিয়ালে কি হ'ব এটো wrong statement হৈ যাব কাৰণ NRI বোৰে ইয়াত ডোনেশন দিব নোৱাৰে যদি বাহিৰৰ citizen ইয়াত পইচা দিব লগা হয় তেতিয়াহলে গোটেই যেটো মানে উদ্দেশ্য আছিল ইলেক্টৰেল বণ্ড ইস্যু কৰাৰ গৰে পাৰপাছটোৱে কি হয় ডিস্টার্ব হৈ যাব কাৰণ বাহিৰৰ মানুহে যদি ইয়াত পইচা দিব লগা হয় তেতিয়ালে ইলেকশনটো obviously free and fair ইলেকশন নহব হয়নে গতিকে এটো কাৰণে অকল ইণ্ডিয়ান সিটিজেন হে এই ইলেক্টৰেল বণ্ডছটো পাৰচেজ কৰিব পাৰিব can be brought individually or jointly with other individual গতিকে আপুনি ইন্ডিভিজুৱেলিও এটো পাৰচেজ কৰিব পাৰে বা জয়েন্টলিও আপোনালোকে পাৰচেজ কৰিব পাৰে আৰু কিমান হ'ব ভ্যালিড ফৰ 15 ক্যালেন্ডাৰ ডেজ ফ্ৰম দা ডেট অফ ইস্যু গতিকে বণ্ডটো যেতিয়াৰ পৰা ইস্যু কৰা হ'ব তাৰ পৰা 15 দিনলৈকে হে আপোনাৰ এই বণ্ডৰ ভ্যালিডিটিটো থাকিব ঠিক আছে বেনিফিটস কি হয় enhanced transparency in political party funding গতিকে এই ইলেক্টৰেল বণ্ড ইস্যু কৰাৰ পাৰপাছটো এটোৱে আছিল যে ট্ৰান্সপাৰেন্সি যেতে আহে আগতে কি হৈছিল পলিটিক্যাল পাৰ্টি বিলাকৰ যেটো ট্ৰান্সপাৰেন্সি এটো নাছিলে কিহত নাছিলে যেটো তেওঁলোকে ফান্ড ৰেইজ কৰে তেওঁলোকৰ যেটো একাউণ্টছ থাকে পাৰ্টিটোৰ তো পাৰ্টিৰ একাউণ্টছত কিমান কোনে পইচা দি আছে কোনেও গম নাপায় হয়নে তো ফলত কি হয় যেতিয়া বহুত মানুহে বাহিৰৰ পৰা ফান্ড বিলাক আহে নহলে বা কি হয় সাপোজ এখন গভৰ্নমেন্টক এটা সেকশনৰ বিজনেসম্যান খিনি সাপোৰ্ট কৰিব কিয় সাপোৰ্ট কৰিব যাতে সৰকাৰখন হোৱাৰ পিছত সেই বিজনেসম্যান কিজনে সেই কামবোৰ পায় সাপোজ কিজন কন্ট্ৰাক্টৰ থাকে হয়নে সো কন্ট্ৰাক্টৰ বিলাকে কি কৰিব সেইজন এমএলএক পইচা দিব বা সেই পাৰ্টিটোক পইচা দিব যাতে ইলেকশন তেওঁলোকে জিকিয়ে আৰু জিকাৰ পিছত যিমানবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰাল তেওঁলোকৰ কন্ট্ৰাক্ট আহিব সেই কন্ট্ৰাক্টবোৰ সেই পাৰ্টিকুলাৰ কন্ট্ৰাক্টৰ কিজনেহে পাব হয়নে সো এনেকুৱা ধৰণৰ কিছুমান আপোনালোকে মনোপলি ক্ৰিয়েট কৰিব চেষ্টা কৰে হয়নে নেপোটিজম তেওঁলোকে কৰিব চেষ্টা কৰে তো এনেকুৱা ধৰণৰ এই বস্তুবোৰ আতৰাবৰ কাৰণে ইলেক্টৰেল বণ্ড সিস্টেমটো আনিছিলে যে ট্ৰান্সপাৰেন্সি এটা থাকে কোন মানুহে পইচা দিছে সেই পইচাটো কিহত খৰচা হৈছে ইলেকশনতে খৰচা কৰিছে নে অন্য কিবা কাৰণত তেওঁলোকে খৰচা কৰিছে এই গোটেই বস্তুবোৰ একাউন্টেবিলিটি এটা মানে ক্ৰিয়েট কৰিবৰ কাৰণে ইলেক্টৰেল বণ্ড সিস্টেমটো আনা হৈছিল সো একাউন্টেবিলিটি ইন ডিসক্লোজার ডোনেশন ইউটিলাইজেশন মই কলুৱে অকমান আগতে দেন কি কৈছে ডিসকাৰেজমেন্ট অফ কেশ ট্ৰানজাকশন to discourage কৰা হৈছে মানে কেছত পইচা আহিলে হিচাপ নাথাকিব ন ব্ল্যাক মানিবোৰ হোৱাইট কৰি দিব
যিবোৰ মানুহৰ ওচৰত ব্লেক মানি আছে তেওঁলোকে গতিকে ফাণ্ড কৰি দিব পলিটিকেল পাৰ্টিটোত ফাণ্ড কৰি দিয়াৰ লগে সেইটো হোৱাইট হৈ গ'ল আৰু সেই পলিটিকেল পাৰ্টি যেতিয়া ইলেকশ্যন জিকি যাব সেই ব্লেক মানি যোনে দিছিলে তেওঁক আল্টিমেটলি আকৌ ছাপোৰ্ট কৰিব ব্লেক মানি ৰেইজ কৰাৰ হয়নে গতিকে এনেকুৱা ধৰণৰ এটা সাংঘাতিক এটা ছ'চিয়েল ডিছঅৰ্ডাৰ ইছ্যু এটা আহি গ'লে হয়নে প্ৰিজাৰ্ভেশ্যন অফ ডনাৰ এননিমিটি গতিকে ডনাৰ এননিমিটিৰো প্ৰিজাৰ্ভ কৰে দেন কি হ'ল লেক অফ ট্ৰান্সপাৰেঞ্চি এইকেইটা কি আমি চেলেঞ্জেছ পঢ়ি আছোঁ হয়নে চেলেঞ্জেছটো কিয় পঢ়ি আছোঁ কাৰণ প্ৰ'জ এণ্ড কনছ প্ৰত্যেক বস্তুৰে থাকে এটা যদি বস্তুৰ ভাল থাকে তাৰ বেয়া গুণবিলাকো থাকে গতিকে ইলেক্ট'ৰেল বণ্ডৰ ওপৰত যদি কেতিয়াবা আপোনালোকক ক্ৰিটিকেলি এনালাইজ কৰিব দিয়ে ক্ৰিটিকেলি এনালাইজ এই যিটো ৱৰ্ড আপোনালোকে মেইনছৰ কুৱেশ্যনবিলাকত যদি দেখা পায় তেতিয়াহ'লে আপুনি বুজিব যে সেই আনচাৰটোত আমি প্ৰ'জ এণ্ড কনছ বা বেনিফিট আৰু ডিছএডভান্টেজ গোটেইকেইটাই লিখিব লাগিব সেইটো কাৰণে কৈছে যে ক্ৰিটিকেলি এনালাইজ হয়নে গতিকে যদি ক্ৰিটিকেলি এনালাইজ ইলেক্ট'ৰেল বণ্ড ছিষ্টেম ইন ইণ্ডিয়া যদি এনেকুৱাকৈ কুৱেশ্যন এটা দিয়ে 10 মাৰ্কছ হওক বা 15 মাৰ্কছেই হওক আপুনি কিন্তু কি কৰিব লাগিব ইলেক্ট'ৰেল বণ্ডৰ যিখিনি বেনিফিটছ আছে সেইখিনিও লিখিব লাগিব আৰু লগতে আমি যিখিনি চেলেঞ্জেছ আছে বা ক্ৰিটিচিজিম আছে সেইখিনিও আমি এড্ৰেছ কৰিব লাগিব চ' লেক অফ ট্ৰান্সপাৰেঞ্চি ৰিগাৰ্ডিং দ্য চ'ৰ্চ অফ ফাণ্ডছ গতিকে লেক অফ ট্ৰান্সপাৰেঞ্চি বুলি কৈছে যিটো চ'ৰ্চ অফ ফাণ্ড আহি আছে এজ দে প্ৰভাইড এননিমিটি টু দ্য ড'নাৰ্ছ এণ্ড এলাউ ফৰ আনডিছক্ল'জাৰ ফাণ্ডিং টু পলিটিকেল পাৰ্টিজ মানে কি হয় যিবোৰ মানুহে পইচা দিয়ে সেই পইচা দিয়া মানুহবিলাকৰ যিটো আইডেণ্টিটি সেইটো আনডিছক্ল'জ কৰি থৈ দিয়ে চ' পইচা দিয়া মানুহজনে যদি তেওঁৰ নিজৰ আইডেণ্টিটিটো আনডিছক্ল'জ কৰি থৈ দিয়ে তেতিয়াহ'লে কোন মানুহে পইচা দিছে আমি কেনেকৈ গম পাম হয়নে ভাল মানুহ এজনে পইচা দিছে নে এজন ফ্ৰড মানুহে পইচা দিছে নে ব্লেক মানি জেনেৰেট কৰি থকা মানুহজনে পইচা দিছে আমি সেইটো গম নাপাওঁ হয়নে চ' তাৰ এটা ডিছএডভান্টেজ এইটো ইলেক্ট'ৰেল বণ্ড ছিষ্টেমত আছে লগতে কি আছে পটেনচিয়েল ফৰ গভৰ্ণমেণ্ট ইন পাৱাৰ টু লিভাৰেজ দিছ ইনফৰ্মেশ্যন এণ্ড ডিষ্টাৰ্ব ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন গতিকে গভৰ্ণমেণ্ট যিখন ৰুলিং পাৰ্টি আছে চ' এই ৰুলিং পাৰ্টিটোৱে কি কৰিব পাৰে এটা লিভাৰেজ তেওঁলোকে বা এটা বেনিফিট তেওঁলোকে এই ইলেকশ্যনটোত তেওঁলোকে ইউজ কৰিব পাৰে দেন কি কৈছে দে মে কম্প্ৰমাইজ দ্য ৰাইট টু ন' which is a part of right to freedom and expression under Article 19 of the Constitution গতিকে এই যিটো আমাৰ Article 19ত যিটো ফ্ৰীডম অফ এক্সপ্ৰেছন আছে সেই ফ্ৰীডম অফ এক্সপ্ৰেছনটো কৰবাত নকৰবাত ভাইলেট কৰা বুলি কৈছে দে মে কম্প্ৰমাইজ দ্য ৰাইট টু ন' which is a part of right to freedom of expression RTI একখন আপোনালোকে গম পায় ন 2005ত আহিছিলে হয়নে নহয় চ' RTI একখনৰ জৰিয়তে আমি কি কৰিব পাৰোঁ বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যন বা তেওঁলোকৰ অফিচেছবিলাকৰ পৰা আমি ইনফৰ্মেশ্যন ল'ব পাৰোঁ আমাক যদি কিবা ইনফৰ্মেশ্যনৰ দৰকাৰ হয় তেতিয়াহ'লে RTI কৰি পেলাই আমি সেই ইনফৰ্মেশ্যনটো এক্সট্ৰেক্ট কৰোঁ হয়নে গতিকে এই পাৰ্টিকুলাৰ বস্তুটোৱে কৰবাত নকৰবাত সেই যিটো ৰাইট টু ন' আমাৰ যিটো তথ্য জনাৰ অধিকাৰ বা জনাৰ অধিকাৰ সেই অধিকাৰটো কৰবাত নকৰবাত খৰ্ব কৰিছে হয়নে চ' এইখিনি চেলেঞ্জেছ হয় ভালকৈ টপিকটো মই কভাৰ কৰি দিছোঁ লাষ্ট টাইম যিটো মই ইলেক্ট'ৰেল বণ্ডৰ ওপৰত কভাৰ কৰিছিলোঁ তাত চাগে মই চেলেঞ্জেছখিনি আপোনালোকক লিখিব দিছিলোঁ বা আপোনালোকৰ ফালৰ পৰা কৰিব দিছিলোঁ বাট মই আজি চেলেঞ্জেছখিনি ইয়াত ইনক্লুড কৰি দিছোঁ আপোনালোকৰ ফালৰ পৰাও যদি পইণ্টছ দিব খোজে দিব পাৰে কোনো অসুবিধা নাই যদি আপোনালোকে ভাল পইণ্ট পাইছে চ' মই 3টা পইণ্ট দিছোঁ আপোনালোকে যদি বিচাৰে আৰু তাত 2টা বা 3টা পইণ্ট এড কৰি থৈ দিব পাৰে হয়নে চ' ছেকেণ্ড টপিকটোলৈ আমি আগবাঢ়িছোঁ ছেকেণ্ড টপিকটো কি হয় মৰে ক'ত আছে মণিপুৰত আছে হয়নে আপোনালোকে যে মেপখন দেখা পাইছে মেপখনত যদি চাই এই মই কাৰ্চাৰটো যোনফালে ঘূৰাইছোঁ অ'কে মই ৰেড মাৰ্ক কৰি দিছোঁ বাৰু এই ৰেড এৰিয়াটোৱে হ'ল মৰে ক'ৰ লাগি আছে একেবাৰে ম্যানমাৰ বৰ্ডাৰত ন একেবাৰে ম্যানমাৰ বৰ্ডাৰত এই এৰিয়াটো লাগি আছে চ' কিয় নিউজত আহিছে আমি অকণমান ডিছকাছ কৰি চাওঁ Indian Defense Authorities on Tuesday sent back 39 soldiers of the Myanmar military who had taken refugees in Mizoram. So, আপোনালোকে গম পায় যে কি হৈছে ইতিমধ্যে ম্যানমাৰত মিলিটাৰী কু হৈছে হয়নে যিসকলে কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰি আছে তেওঁলোকে গম পাব যে ম্যানমাৰত বৰ্তমান মিলিটাৰী কু এটা হৈছে যিটো তেওঁলোকৰ হেৰি আছিলে এইটো কি বুলি কয় ডেম'ক্ৰেটিক যিটো ছিষ্টেম আছিলে আং চাং চু কি ইফ আই এম নট ৰং চ' তেখেতৰ যিটো গভৰ্ণমেণ্ট আছিলে সেই গভৰ্ণমেণ্টটো তেওঁলোকে আঁতৰাই পেলাই মিলিটাৰী কু কৰাইছে যিটো তেওঁলোকে মিলিটাৰী জুণ্টা বুলি কয় ঠিক আছে
সো এই মিলিটাৰী জুণ্টাই বৰ্তমান ম্যানমাৰত শাসন কৰি আছে ঠিক আছে যে কথাটো হ'ল কি যেতিয়া মিলিটাৰী জুণ্টাই গোটেই ম্যানমাৰখন দখল কৰি ল'লে নিজৰ ডেমক্ৰেটিক গভৰ্ণমেণ্টখন তেওঁলোকে আঁতৰাই পেলালে তাৰপিছত কি হ'ল যিসকল মানুহে ডেমক্ৰেচিক ছাপোৰ্ট কৰিছিলে বা আং সাং চুকিক ছাপোৰ্ট কৰিছিলে তেখেত সেই মানুহখিনিয়ে কি কৰিলে ৰিবেল কৰা আৰম্ভ কৰিলে কাৰ এগেইনষ্টত ম্যানমাৰ মিলিটাৰী এগেইনষ্টত ৰিবেল কৰা আৰম্ভ কৰিলে সো এনেকুৱা ধৰণৰ ৰিবেলিয়ন কিছুমান সোলজাৰ্ছ কি হৈছিলে যেহেতু আপোনালোকে গম পায় মেপখনত যে ম্যানমাৰ আৰু মিজোৰামৰ মাজত আমাৰ এটা খুব দীঘলীয়া বৰ্ডাৰ এটা আছে হয়নে গতিকে সেইটো কাৰণে কি হয় যিসকল মানুহে যদি কিবা তেওঁলোকৰ লাইফত থ্ৰেট দেখা পায় তেতিয়াহ'লে পুতুককে তেওঁলোকে আহি পেলাই আমাৰ ম্যানমাৰত মিজোৰামত তেওঁলোকে আহি পেলাই তেওঁলোকে শেল্টাৰ লয় হয়নে সো সেনেকুৱা 39 জন সোলজাৰে তেওঁলোকে শেল্টাৰ লৈছিলে মিজোৰামৰ কেম্পত আৰু তেখেতসকলক কি হৈছে পুনৰ ম্যানমাৰলৈ উভতাই পঠোৱা হৈছে ঠিক আছে সো লিখাই আছে ইয়াত এথনিক আৰ্ম গ্ৰুপছ এলাইজ উইথ দ্য প্ৰ' ডেমক্ৰেচি মুভমেণ্ট ইন ম্যানমাৰ গতিকে ম্যানমাৰত বৰ্তমান এটা প্ৰ' ডেমক্ৰেচি মুভমেণ্ট চলি আছে যে ডেমক্ৰেচিটো পুনৰ আমি ম্যানমাৰলৈ ঘূৰাই আনিব লাগে তাৰ কাৰণে যিখিনি মানুহ ৰিবেল কৰি আছে তেওঁলোকৰ ওপৰত মিলিটাৰী জুণ্টা নামৰ যিটো তেওঁলোকৰ শাসন প্ৰণালী আছে মিলিটাৰী তো সিহঁতে বহুতখিনি অত্যাচাৰ কৰি আছে ঠিক আছে গতিকে সেইটো কাৰণে তেওঁলোকে প্ৰাণৰ শংকাত তেওঁলোকে মিজোৰাম বা আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবিলাকলৈ থাপলি মেলিবলৈ আৰম্ভ কৰিছে দেন কি হৈছে 2 আৰ্ম ফ'ৰ্চেছ হেলিকপ্টাৰ কেৰিড আউট 2 sorties each to evacuate the soldiers from Champai, the headquarters of Mizoram, Champai district bordering Myanmar to More in Manipur. গতিকে কি কৰিছে আপোনাৰ এই সোলজাৰ্ছখিনিক তেওঁলোকে হেলিকপ্টাৰৰ যোগেৰে তেওঁলোকে মুভমেণ্ট কৰাইছে সো এবাউট মৰেৰ বিষয়ে আমি অকণমান চাওঁ যিহেতু নিউজত আহিছে এনেকুৱা ধৰণৰ টাৰ্মবোৰ কেতিয়াবা সুধি যোৱা দেখা যায় আৰু লগতে মই এইখিনিতে আপোনালোকক আৰু এটা বস্তু ক'বলৈ বিচাৰিছোঁ আপোনালোকে কাইণ্ডলি অসমৰ মেপখন ইমান ভালকৈ ষ্টাডি কৰিব যাতে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ ষ্টাডিটো আমি কৰিব লাগিব বাউণ্ডাৰী ষ্টাডি কৰিব লাগিব ঠিক আছে ডিষ্ট্ৰিক্টত কিমান পপুলেশ্যন আছে আমি সেইটো ষ্টাডি কৰিব দৰকাৰ নাই ডিষ্ট্ৰিক্টকেইখনে কোনকেইখন আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে এজ ৱেল এজ ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে এই গোটেই ডিষ্ট্ৰিক্টকেইখন ভালকৈ মেপ ষ্টাডি কৰিব লাগিব কিন্তু কাৰণ আমি ভূটান আৰু বাংলাদেশৰ লগত কি কৰোঁ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰোঁ হয়নে লগতে আমি অৰুণাচল প্ৰদেশ বা অন্যান্য আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছখিনি এক্সেপ্ট ছিকিমৰ বাদ দি পেলাই আমি গোটেইখন নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ লগতে আমি কি কৰোঁ বাউণ্ডাৰী শ্বেয়াৰ কৰোঁ হয়নে গতিকে সেইটো কাৰণে কোনখন ডিষ্ট্ৰিক্টে কোনখন ষ্টেটৰ লগত বা ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে এই বস্তুটো খুব ইম্পৰ্টেণ্ট হয় লংগেষ্ট বাউণ্ডাৰী কোনে শ্বেয়াৰ কৰিছে শ্বৰ্টেষ্ট বাউণ্ডাৰী কোনে শ্বেয়াৰ কৰিছে ঠিক আছে এই বস্তুটো আপোনালোকে অকণমান চাই থৈ দিব কাৰণ অসমৰ ওপৰত 33% কুৱেশ্যন তেওঁলোকে সুধিম বুলি কৈছে গতিকে আৰু প্ৰিভিয়াছ ইয়াৰ পেপাৰবোৰ যদি চাইছে আপোনালোকে গম পাব ডেপ্থত কুৱেশ্যনছবোৰ সুধি আছে যোৱাবাৰো এটা কুৱেশ্যন সুধিছিলে যে আমাৰ ভূটানৰ লগত কিমানকেইখন অসমৰ ডিষ্ট্ৰিক্টে বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে চ' অপশ্যন দি পেলাই এনেকুৱাকৈ কৰি ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন বনাইছিলে চ' এইবোৰ কুৱেশ্যন সুধি আছে কিন্তু গতিকে আপোনালোকে ডিষ্ট্ৰিক্টকেইখন ভালকৈ কিন্তু চাব লাগিব যিকেইখন ডিষ্ট্ৰিক্টে আমাৰ বৰ্ডাৰ এৰিয়াৰ লগত সংলগ্ন হৈ আছে ঠিক আছে চ' এবাউট মৰেৰ বিষয়ে আমি অকণমান চাওঁ মৰে ইজ এ বৰ্ডাৰ টাউন ইন দ্য ইণ্ডো-ম্যানমাৰ বৰ্ডাৰ ইন মণিপুৰছ থাংনুপাল ডিষ্ট্ৰিক্ট চ' থাংনুপাল ডিষ্ট্ৰিক্ট এখন আছে ক'ত আছে মণিপুৰত আছে চ' একেবাৰে কি হয় ইণ্ডিয়া আৰু ম্যানমাৰৰ বৰ্ডাৰতে লাগি থকা এখন গাঁও হয় বা টাউন হয় ঠিক আছে ইট অফাৰ্ছ এ ডিষ্টিংটিভ বৰ্ডাৰ হাট ট্ৰেড এক্সপিৰিয়েঞ্চ গতিকে বৰ্ডাৰ হাট আমি এই বৰ্ডাৰ হাট ট্ৰেডবোৰ আমি আমাৰ যিবোৰ নেইবাৰিং কাণ্ট্ৰি আছে আমি বাংলাদেশৰ লগতো বৰ্ডাৰ হাট কৰোঁ কৰিমগঞ্জ বা আমাৰ হাইলাকান্দি এই পাৰ্টটোৰ পৰা চ' ঠিক সেইদৰে বৰ্ডাৰ হাট ট্ৰেড আমাৰ কাৰ লগত আছে ম্যানমাৰ লগতো আছে চ' কাছিং দ্য ইণ্ডিয়া ম্যানমাৰ বাৰ্টাৰ ট্ৰেড ছিষ্টেম গতিকে আজিৰ দিনতো বাৰ্টাৰ ট্ৰেড ছিষ্টেমটো আমাৰ ইণ্ডিয়া আৰু ম্যানমাৰৰ মাজত চলি আছে বাৰ্টাৰ ট্ৰেড মানে আপোনালোকে গম পায় ন আদান প্ৰদান মানে মই যদি চাউল দিছোঁ
সেইফালৰ পৰা মোক হয়তো দাইল দিছে হয়নে মই যদি চাহপাত দিছোঁ সেইফালৰ পৰা মোক হয়তো কি দিছে নিমখ দিছে ফৰ এক্সাম্পল মই কথাটো কৈছোঁ চ' ঠিক সেইদৰে বাৰ্টাৰ ছিষ্টেমটো কিন্তু আমাৰ অসমৰো এটা জেগাত প্ৰিভেইল হৈ আছে আজিৰ দিনত গতিকে আমি সেইটো প্ৰত্যেক বছৰে আমি দেখিবলৈ পাওঁ চ' মই কাইণ্ডলি আপোনালোকক ৰিকুৱেষ্ট কৰিম যে আপোনাক কমেণ্ট ছেকশ্যনত জনালে হ'ল যে অসমৰ কোনখন জেগাত বৰ্তমান সময়ত বাৰ্টাৰ ছিষ্টেমটো প্ৰিভেইল হৈ আছে বছৰৰ সদায় নহয় এটা পাৰ্টিকুলাৰ মান্থত এই বাৰ্টাৰ ছিষ্টেমটো আমি চেলিব্ৰেট কৰোঁ সেই জেগাডোখৰত গতিকে কমেণ্ট ছেকশ্যনত মোক জনালে হ'ল যে কোনডোখৰ জেগাত সেই বাৰ্টাৰ ছিষ্টেমটো আজিও আমাৰ আছে border trade between India and Myanmar takes place mainly through More which is linked with Tamu location eta ase in Satgaon division in Myanmar gotike Satgaon division jitu ase Myanmar tar logot ki hoy border trade between India and Myanmar tate takes place hoy ne gotike adan prodan bor tenuka choli thake however the trade is affected by various factors and India needs to establish export-based industries in More to compete with cheap products made in China or Thailand. যে কথাটো হ'ল কি এই যে ম্যানমাৰৰ লগত যদিও আমাৰ ট্ৰেড হৈ আছে কিন্তু যদি আপোনালোকে চাই ম্যাক্সিমাম বস্তু কিন্তু ম্যানমাৰৰ প্ৰডাক্টবোৰ আমাৰ ইণ্ডিয়াত চেল হৈ থকা নাই কি হৈছে ম্যাক্সিমাম আপোনাৰ চাইনাৰ বা থাইলেণ্ডৰ যিবোৰ প্ৰডাক্ট আছে সেই প্ৰডাক্টবোৰ তেওঁলোকে ম্যানমাৰৰ থ্ৰুৰে ইণ্ডিয়াত চেল কৰি আছে ঠিক আছে গতিকে সেইটো কাৰণে কি হৈছে আমাৰ যিটো এক্সপোৰ্ট বেছ ইণ্ডাষ্ট্ৰি আছে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবিলাকত সেই এক্সপোৰ্ট বেছ ইণ্ডাষ্ট্ৰিটো আমি আকৌ ডেভেলপ কৰিব লাগিব নহ'লে কি হ'ব চাইনাৰ পৰা যিবোৰ চিপ প্ৰডাক্ট আমি গম পাওঁ চাইনাৰ প্ৰডাক্টবোৰ একেবাৰে চিপ হয় আৰু কোৱালিটি তাৰ সিমান এটা ভাল নাথাকে হয়নে আমি চাইনাৰ প্ৰডাক্ট বুলি ক'লে আমাৰ কোৱালিটি কথাটো মাইণ্ডলৈ আহে যে কোৱালিটি ভাল নহয় কিন্তু তেওঁলোকে কি কৰে কম দামত বস্তুটো দিয়ে যাৰ কাৰণে কাষ্টমাৰজন পটুককৈ এট্ৰাক্ট হয় এটা বস্তু ছেম কোৱালিটি বস্তু যদি 100 টকা হয় আৰু এটা যদি চাইনিজ প্ৰডাক্টৰ দাম যদি 50 টকা হয় মানুহে কিন্তু কোৱালিটিটোতকৈ বেছি মানে প্ৰাইচটোৰ ওপৰতে প্ৰাধান্য দিয়ে আৰু সেই কম দামী বস্তুটো মানুহে পাৰচেজ কৰে গতিকে চাইনাৰ ইকনমিটো যে আজি ইমান এটা ভাল পজিশ্যনত পাইছে তাত কৰবাত না কৰবাত কিন্তু এনেকুৱা ধৰণৰ প্ৰডাক্টবিলাকেও তেওঁলোকক বহুত হেল্প কৰিছে আৰু ইণ্ডিয়াখন একেবাৰে নেইবাৰিং ষ্টেট কাণ্ট্ৰি হৈ যায় লগতে ম্যানমাৰ হৈ যায় গতিকে এইবিলাকৰ সিহঁতে কি কৰে গোটেই চিপ কোৱালিটিৰ বস্তুবোৰ তেওঁলোকে দাম কৰি দিয়ে হয়নে তাৰ ফলত কি হয় আমাৰ যিবোৰ লোকেল প্ৰডিউচাৰ্ছ আছে তেওঁলোকে বহুতখিনি লছ ফেচ কৰিব লগা হয় হয়নে গতিকে সেই কথাখিনিকে ইয়াত কৈছে গতিকে ইমানখিনি আছিলে এই টপিকটোৰ বিষয়ে আমি কভাৰ কৰিলোঁ জিঅ'গ্ৰাফিকেল পইণ্ট অফ ভিউৰ পৰা কভাৰ কৰিলোঁ কেতিয়াবা সুধিব পাৰে যে মৰে জেগাডোখৰ কোনডোখন আমাৰ বা কোনখন কাণ্ট্ৰিৰ লগত কি হয় বৰ্ডাৰ শ্বেয়াৰ কৰে ঠিক আছে চ' মেপ ষ্টাডিখন কৰিবই লাগিব মেপ ষ্টাডি আপোনালোকে কৰিব আজি নৰ্থ ইষ্টৰ এই মেপখন ভালকৈ ষ্টাডি কৰিলে এইখিনি বস্তু আপোনালোকৰ মনত থাকি যাব হয়নে ভিডিঅ'টো চোৱাৰ পিছতে আপোনালোকে মেপ ষ্টাডি অকণমান কৰিলে হ'ল আৰু অসমৰ যিখিনি মই কথা ক'লোঁ সেইখিনি কিন্তু চাবই লাগিব আপোনালোকে ঠিক আছে নেক্সট টপিকটো হ'ল শ্ৰেয়াছ স্কিম চ' শ্ৰেয়াছ স্কিমটো কি হয় ফুল ফৰ্মটো ইয়াত দিছে স্কিম ফৰ হায়াৰ এডুকেশ্যন ইউথ ফৰ এপ্ৰেণ্টিছশ্বিপ এণ্ড স্কিল চ' এপ্ৰেণ্টাইজ কিছুমান দিয়া হয় আপোনালোকে শুনিছে চাগে চ' এপ্ৰেণ্টাইজ আৰু স্কিল এই দুটা বস্তু আজিৰ সময়ত বহুত ইম্পৰ্টেণ্ট হৈ পৰিছে স্কিলৰ ওপৰত আমি অলৰেডি কাম কৰি আছোঁ স্কিল ইণ্ডিয়া মিছনৰ থ্ৰুৰে লগতে তেওঁলোকক এপ্ৰেণ্টাইজ কৰা হয় এপ্ৰেণ্টাইজ মানে কি এটা তেওঁলোকক প্ৰেক্টিকেল নলেজ এটা দিয়া হয় আৰু তাত তেওঁলোকে এটা ষ্টাইফেণ্ড হিচাপত এটা তেওঁলোকে চেলাৰিও পায় হয়নে গতিকে এই শ্ৰেয়াছ স্কিমটো তাৰ ওপৰতে বেচিকেলি ডেডিকেট কৰা হৈছে দ্য স্কিম স্কলাৰশ্বিপ ফৰ হায়াৰ এডুকেশ্যন ফৰ য়ং এচিভাৰ্ছ স্কিম যিটো শ্ৰেয়াছ বুলি কৈছে হেজ বিন প্ৰপ'জ টু ইমপ্লিমেণ্ট ডিউৰিং 2021 and 22 to 25 to 26 গতিকে 5 বছৰ এটা পৰিকল্পনা বুলি আমি ক'ব পাৰোঁ এই 5 বছৰ পৰিকল্পনাত মেইনলি তেওঁলোকে কি কৰিছে হায়াৰ এডুকেশ্যন আৰু য়ং এচিভাৰ্ছবিলাকক তেওঁলোকে টাৰ্গেট কৰিছে হয়নে এই স্কিমটোৰ জৰিয়তে বাই প্লেচিং 2 অনগোয়িং চেণ্ট্ৰেল ছেক্টৰ স্কিমছ ফৰ OBC এণ্ড আদাৰ্ছ চ' দুটা যিটো অনগোয়িং চেণ্ট্ৰেল ছেক্টৰ স্কিমছ আছে কিহৰ কাৰণে OBC মানে আদাৰ বেকৱাৰ্ড ক্লাছেছ যিখিনি আছে আমাৰ ইণ্ডিয়াত তেখেতসকলৰ কাৰণে যিবোৰ চেণ্ট্ৰেল ছেক্টৰ স্কিমছ আছে
সেই স্কিমটা কি হ'ল নেশ্যনেল ফেলোশ্বিপ ফৰ OBC আৰু ডক্টৰ আম্বেদকাৰ চেন্ট্ৰেল সেক্টৰ স্কিমছ অফ ইন্টাৰেষ্ট সাবসিডি অন এডুকেশনাল লোনছ ফৰ ওভাৰসীজ ষ্টাডিজ ফৰ বেকৱাৰ্ড ক্লাছেছ এনেকুৱাকৈ এটা স্কিম এটা আছে গতিকে এই দুটা স্কিমক মাৰ্জ কৰি পেলাই কি কৰিছে শ্ৰেয় স্কিম এটা তেওঁলোকে প্ৰপ'জ কৰিছে হয়নে কিহৰ কাৰণে OBC বিলাকৰ কাৰণে the main objective of the scheme is educational empowerment of OBC and EBC মানে কি হ'ল economically backward classes ঠিক আছে by way of awarding fellowship in obtaining quality higher education so যিসকল মানুহে হায়াৰ এডুকেশ্যন হায়াৰ ষ্টাডিজ বা হায়াৰ এডুকেশ্যন ল'বলৈ বিচাৰিছে আৰু তেওঁলোক যদি OBC বা EBC মানে ইকনমিকেলি বেকৱাৰ্ড ক্লাছেছৰ ভিতৰত পৰে বা OBCৰ ভিতৰত পৰে তেওঁলোকক কি কৰা হ'ব ফাইনেন্সিয়েল এছিষ্টেন্স প্ৰভাইড কৰা হ'ব সো দ্যাট তেওঁলোকে যিটো হায়াৰ ষ্টাডিজ কৰিব বিচাৰিছে তাত যদি তেওঁলোকৰ কোনো বাধা নহয় কাৰণ হায়াৰ ষ্টাডিজবোৰ কৰিবলৈ বহুত টকা পইচাৰ প্ৰয়োজন হয় আপুনি যদি ইণ্ডিয়াতে হায়াৰ ষ্টাডিজ কৰে বা যদি ফৰেন কাণ্ট্ৰিতে আপোনালোকে হায়াৰ ষ্টাডিজ কৰিবলৈ যায় তেতিয়া যথেষ্টখিনি পইচাৰ প্ৰয়োজন হয় আমি ৰিচাৰ্চবোৰ কৰিবৰ কাৰণে সময় আৰু পইচা এই দুটা বস্তু বহুত দৰকাৰ হৈ পৰে কাৰণে R&D ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ ওপৰত আমি এইবাৰ লাহেকৈ বাজেটত পইচা ইনক্ৰিজ কৰা হৈছে যে R&Dৰ ওপৰত আমি খৰচা কৰিম কিন্তু তথাপিও অইন যিবোৰ ডেভেলপ মানে কাণ্ট্ৰি আছে সেইবোৰৰ তুলনাত আমি R&Dত বহুতখিনি কমকৈ পইচা ইনভেষ্ট কৰি আছোঁ আমি আৰু ইনভেষ্ট কৰিব লাগিব সো দ্যাট কিয় এই কোৱালিটি হায়াৰ এডুকেশ্যনটো আমি যাতে আৰু যদি এফৰ্ডেবল কৰিব পাৰোঁ আৰু লগতে আমি সেই মানুহখিনিক ছাপোৰ্ট কৰিব পাৰোঁ হয়নে সো ইণ্টাৰেষ্ট ছাবচিডি অন এডুকেশ্যনেল লোন ফৰ ওভাৰসীজ ষ্টুডেণ্টছ ওভাৰসীজ ষ্টাডিজ গতিকে ওভাৰসীজ যিবিলাকে বাহিৰত গৈ ষ্টাডিজ কৰিব বিচাৰিব তেওঁলোকক এটা লোন ছিষ্টেমত তেওঁলোকে প্ৰভাইড কৰিব হয়নে salient features of the scheme so features কি হয় স্কিমটোৰ the scheme is now implemented by ministry through the designated central nodal agencies national backward classes finance and development corporation যেটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ডিপাৰ্টমেণ্ট হয় তেখেতসকলে এই স্কিমটো ইমপ্লিমেণ্ট কৰিব গৈ আছে আণ্ডাৰ দ্য এডমিনিষ্ট্ৰেটিভ কণ্ট্ৰল অফ মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট চ' মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট হ'ব এটা মানে তেওঁলোকৰ পেৰেণ্টছ টাইপৰ হ'ব আৰু সেই মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ আণ্ডাৰত তেওঁলোকে যিটো নডেল এজেঞ্চি চুজ কৰিছে এইটো হ'ল নেশ্যনেল বেকৱাৰ্ড ক্লাছেছ ফাইনেন্স এণ্ড ডেভেলপমেণ্ট কৰ্পৰেশ্যন চ' তেওঁ সেই কৰ্পৰেশ্যনখনে গোটেই ফাণ্ডিঙৰ কামবোৰ তেওঁলোকে চাব বাট অভাৰঅল মিনিষ্ট্ৰী যদি সোধে তেতিয়াহ'লে মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট and all universities institution recognized by the University Grants Commission all over India UGC grant কৰা যিবোৰ ইউনিভাৰ্চিটি আছে বা ইনষ্টিটিউশ্যন আছে তাত এইটো বস্তু এপ্লিকেবল হ'ব সো স্কিমছবোৰ ইম্পৰ্টেণ্ট হয় কেতিয়াবা আমাক সুধি দিব পাৰে যে এই স্কিমটো কিহৰ লগত জড়িত হয় তেতিয়া আমি কি ক'ম হায়াৰ এডুকেশ্যন কিহৰ কাৰণে সকলোৰে কাৰণে নেকি নহয় যিবোৰ OBC ষ্টুডেণ্ট বা EBC মানে ইকনমিকেলি বেকৱাৰ্ড ক্লাছেছ ষ্টুডেণ্ট তেওঁলোকৰ কাৰণে এই স্কিমটো হয় যদি ফৰ অল দি দিয়ে তেতিয়াহ'লে এইটো ষ্টেটমেণ্টটো ৰং হৈ যাব এইখিনি আৰু এটা কনচেপ্ট এটা আছিলে চেণ্ট্ৰেল ছেক্টৰ স্কিম আৰু চেণ্ট্ৰেলি স্পনচাৰ্ড স্কিম আপোনালোকে ডিফাৰেঞ্চটো গম পায়নে চেণ্ট্ৰেল ছেক্টৰ স্কিমবিলাক কি হয় এই স্কিমবিলাকত 100% ফাণ্ডিং আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৰে ঠিক আছে আৰু যিবোৰ চেণ্ট্ৰেলি স্পনচাৰ্ড স্কিমছ আছে সেইবোৰত কি হয় পাৰ্চেণ্টেজ থাকে ছাপ'জ 50:50 মানে 50 আপোনাৰ 50% আপোনাৰ প্ৰভাইড কৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টে ঠিক আছে আৰু 50% প্ৰভাইড কৰিব আপোনাৰ ষ্টেট গভৰ্ণমেণ্টে সেইবোৰক আমি কি বুলি কওঁ আমি কওঁ চেণ্ট্ৰেলি স্পনচাৰ্ড স্কিমটো স্পনচাৰ কৰিছে চেণ্ট্ৰেলে কিন্তু এই ৰেচিঅ'টো কেতিয়াবা আপোনাৰ তাৰতম্য হয় কেতিয়া যেতিয়া নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবিলাকৰ কথা আহে বা হিলি ষ্টেটছবিলাকৰ কথা আহে তেতিয়া কিন্তু এই ৰেচিঅ'টো অকণমান তাৰতম্য হয় কেনেকুৱা হয় যে 90:10 ৰেচিঅ'ত কৰা হয় 90% কৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টে আৰু 10% কৰিব আপোনাৰ ষ্টেট গভৰ্ণমেণ্টে কাৰণ হিলি এৰিয়াবিলাকৰ কথাটো সুকীয়া হৈ যায় আপোনালোকে গম পায় চ' সেইটো কাৰণে ফাণ্ডিংটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে বেছিকৈ কৰে নেক্সট টপিকটো হ'ল আইনা ডেছবৰ্ড চ' আইনা ডেছবৰ্ডটো কি হয় আমি অকণমান চাওঁ দ্য মিনিষ্ট্ৰী অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ ইন ইণ্ডিয়া হেজ লঞ্চ দ্য আইনা ডেছবৰ্ড ফৰ চিটিজ চ' আইনা ডেছবৰ্ড নামৰ এটা তেওঁলোকে ডেছবৰ্ড লঞ্চ কৰিছে সেইটো কিহৰ কাৰণে চিটিজবিলাকৰ কাৰণে আৰু সেইটো কোনে কৰিছে নডেল মিনিষ্ট্ৰীটো হ'ল মিনিষ্ট্ৰী অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে চ' নামটো শুনি পেলাই আমাৰ মিনিষ্ট্ৰীটো প্ৰেডিক্ট কৰিব অকণমান অসুবিধা হয় আইনা বুলি ক'লে
তেতিয়া আমি কনফিউজ হৈ যাম যে কোনটো মিনিষ্ট্ৰী হ'ল কিছুমান স্কিমত আমি প্ৰেডিক্ট কৰিব পাৰোঁ যে এইটো মিনিষ্ট্ৰী হ'ব লাগে বাট এনেকুৱা ধৰণৰ নামবিলাকত আমি কি কৰিব লাগিব মিনিষ্ট্ৰীটো আমি মুখস্থ কৰিব লাগিব ঠিক আছে চ' আপকামিং প্ৰিলিমছৰ কাৰণে এইটো খুব ইম্পৰ্টেণ্ট হয় মিনিষ্ট্ৰী অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ A significant initiative aimed at enhancing the transparency and accountability of ULB মানে Urban Local Bodies মই কভাৰ কৰিছিলোঁ কেইদিনমান আগতে কৰিছিলোঁ নে চ' across the India যিমানবোৰ Urban Local Bodies আছে তেওঁলোকৰ ট্ৰান্সপাৰেঞ্চি আৰু একাউণ্টেবিলিটিটো এনহেন্স কৰিবৰ কাৰণে এই আইনা নামৰ ডেছবৰ্ডটো লঞ্চ কৰা হৈছে চ' Urban Local Bodies বিলাকৰ কাম কি মই প্ৰিভিয়াছ লেকচাৰত মই ডিছকাছ কৰিছোঁৱে যিসকলে ৰেগুলাৰলি ফ'ল' কৰিছে তেওঁলোকে গম পায় চ' আৰ্বান লোকেল বডিজবিলাক আমাৰ ডেম'ক্ৰেচি এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয় ঠিক আছে চ' মিউনিচিপালিটিজ হওক বা আমাৰ কি হওক পঞ্চায়ত হওক চ' এই পঞ্চায়ত হওক মিউনিচিপালিটিজ হওক এওঁলোকে আমাৰ যিটো গ্ৰাছৰুট ডেভেলপমেণ্টত বহুত বেছি হেল্প কৰে হয়নে কাৰণ এইবোৰ ডেভেলপমেণ্ট যদি আমাৰ হায়াৰকিটো বা ফেডাৰেল নেচাৰ নহয় তেতিয়াহ'লে কিবা চেণ্ট্ৰেলৰ পৰা যিবোৰ স্কিমছ আহিব বা ষ্টেট গভৰ্ণমেণ্টে কিবা স্কিমছ এটা লঞ্চ কৰিলে যদি আমাৰ আৰ্বান লোকেল বডিজবিলাক হওক বা মিউনিচিপালিটিজবিলাকে হওক বা পঞ্চায়ত ডিপাৰ্টমেণ্টে হওক তেওঁলোকে যদি ভালকৈ ইমপ্লিমেণ্ট নকৰে তেতিয়াহ'লে স্কিমটো আমাৰ ভালকৈ ইমপ্লিমেণ্ট নহ'ব আৰু একচুৱেল বেনিফিচিয়াৰ্ছখিনিয়ে কিন্তু বেনিফিট নাপাব হয়নে চ' সেইটো কাৰণে ট্ৰান্সপাৰেঞ্চি আৰু একাউণ্টেবিলিটি আৰ্বান লোকেল বডিজবিলাককো আমি কি কৰিব লাগিব একাউণ্টেবল বনাব লাগিব অকল বডিটো বনাই দিলে নহ'ব বা মিউনিচিপাল কৰ্পৰেশ্যনখন বনাই দিলেই নহ'ব হয়নে পঞ্চায়তখন বনাই দিলে নহ'ব তেওঁলোকে কাম কৰিছে নে কৰা নাই যিবোৰ ফাণ্ড আহিছে তেওঁলোকৰ ওচৰত সেই ফাণ্ডবোৰ তেওঁলোকে প্ৰপাৰলি ইউটিলাইজ কৰিছে নে কৰা নাই হয়নে তাত কিবা মিছমেনেজমেণ্ট আছে নেকি এই বস্তুবোৰ মনিটৰ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ধুনীয়া পৰ্টেল এটা লঞ্চ কৰিছে চ' আজিকালি আমাৰ মেক্সিমাম বস্তু ডিজিটেলাইজ হৈ গৈ আছে হয়নে সেইটো কাৰণে কামৰ এফিচিয়েঞ্চিও বাঢ়িছে আমি এইটো শলাগ ল'ব লাগিব ডিজিটেল ইণ্ডিয়া যিটো ইনিচিয়েটিভ লৈছিলে অনাৰেবল প্ৰাইম মিনিষ্টাৰ ছাৰে চ' তাৰ কিছুমান আমি লাহে লাহে বেনিফিটবোৰ বা আমি ৰিজাল্টছবোৰ দেখিবলৈ সক্ষম হৈছোঁ দেন কি আছে অভাৰভিউ অফ দ্য পৰ্টেলটো অভাৰভিউ কি হ'ব লঞ্চ কৰা হ'ব 13th November 2023 গতিকে ইতিমধ্যে লঞ্চ হৈ গৈছে এই পৰ্টেলটো দ্য আইনা ডেছবৰ্ড এইটো লগ ইন কৰিব পাৰিব আপোনালোকে www.aina.gov.in গৈ পেলাই আপোনালোকে এইটো লগ ইন কৰিব পাৰিব ইজ এ পায়োনিয়াৰিং পৰ্টেল ডিজাইন টু এগ্ৰিগেট এণ্ড ডিছপ্লে কি ডাটা ফ্ৰম ULB নেশ্যন ৱাইড গতিকে এইটো ডাটাবোৰ আমি চাবৰ কাৰণে যে কামবোৰ ঠিকমতে হৈ আছে এতিয়া এখন ছাপ'জ ধৰি লওক অসমৰে এখন গাঁও এখন বা পঞ্চায়ত এখন তাত কিমান ভালকৈ কাম হৈছে কি হৈছে সেই মনিটৰটো কৰিবৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা কেনেকৈ কৰিব তেওঁলোকেতো মানুহ ডেইলি পঠাই থাকিব নোৱাৰে সেনেকৈ অল অভাৰ ইণ্ডিয়াত কিমান পঞ্চায়ত আছে বা কিমান আৰ্বান লোকেল বডিজ আছে তো তেওঁলোকক মনিটৰ কৰিব লগা হ'লে চেণ্ট্ৰেল গভৰ্ণমেণ্টে এনিটাইম মানুহ ডিপাৰ্টমেণ্টৰ পৰা পঠাই থাকিব নোৱাৰে চ' তেওঁলোকে তাৰকে কি কৰিব এটা ডিজিটেলাইজ মেকানিজিম তেওঁলোকে বনাব খুজিছে যে তোমালোকে যিমান কাম কৰা এই কামবোৰ এই পৰ্টেলত তোমালোকে ছাবমিট কৰিব লাগিব ডাটাবোৰ দিব লাগিব চ' ডেট আমি এই ডাটাবোৰ চাই যদি গম পাওঁ য়েছ এখন পঞ্চায়তে ভাল কাম কৰিছে বা এখন আৰ্বান লোকেল বডিজে ভালকৈ কাম কৰি আছে তেওঁলোকৰ ফাণ্ডিংটো আকৌ বঢ়াব লাগে আৰু ডেভেলপমেণ্টবোৰ আমি আকৌ বেছিকৈ কৰিব লাগে চ' এনেকুৱা ধৰণৰ একাউণ্টেবিলিটি আৰু ট্ৰান্সপাৰেঞ্চিটো মানে ইনক্ৰিজ কৰিবৰ কাৰণে এই ULBৰ যিটো আইনা পৰ্টেল এইটো লঞ্চ কৰা হৈছে অবজেক্টিভিটিটো কি হয় হেল্থি কম্পিটিশ্যন অভিয়াছলি হেল্থি কম্পিটিশ্যন হ'ব এখন আৰ্বান লোকেল বডিজে যদি ভালকৈ কাম কৰি আছে তেওঁলোকক যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টে এপ্ৰাইজ কৰিছে বিভিন্ন এৱাৰ্ড কিছুমান আছে ন যে এৱাৰ্ডবোৰ দিয়া হয় যে ভাল কাম কৰিলে চ' সেইটো কৰিলে কি হ'ব আন এখন ULB মটিভেট হ'ব যে এইখনে মিষ্টাৰ এ নামৰ যিখন ULB আছে এখন যদি ইমান ভাল কাম কৰি আছে চ' B নামৰ ULBখনো অট'মেটিকলি মটিভেট হ'ব আৰু তেওঁলোকে নিজৰ এফৰ্ট দিব আৰু ফাৰ্ডাৰ ডেভেলপমেণ্টৰ কাৰণে দেন কি হ'ব ইনস্পাইৰেশ্যন এণ্ড ইম্প্ৰুভমেণ্ট ইনস্পায়াৰ হ'ব লগতে কি হ'ব ইম্প্ৰুভ কৰিব যে এই ULBখনে যদি বেছিকৈ কাম কৰিছে তেওঁলোকে যদি এৱাৰ্ড পাবলৈ সক্ষম হৈছে তেতিয়া B ULBখনো তেওঁলোকে সিমানে কাম কৰিব কষ্ট কৰিব চ' ডেট তেওঁলোকে যে নেক্সট টাইম তেওঁলোকৰ যাতে ৰেংক নম্বৰ 1ত আহিব পাৰে হয়নে দেন কি হ'ব লাৰ্ণিং এণ্ড বেষ্ট প্ৰেক্টিচেছ তেওঁলোকে কি কৰিব অফাৰ্ছ এ প্লেটফৰ্ম ফৰ ULB টু লাৰ্ণ ফ্ৰম ইটছ আদাৰ এণ্ড এডপ্ট ইফেক্টিভ প্ৰেক্টিচেছ সেইটোৱে কথা ছাপ'জ ULBখনে বহুত ভাল কাম কৰি আছে চ' বিক কি কৰিব তেওঁলোকে ক'ব যে তোমালোকে এৰ পৰা কিছুমান শিকা যে তেওঁলোকে কেনেকৈ কামবোৰ কৰিছে তেওঁলোকে কেনেকৈ ছাকচেছফুল হ'ব পাৰিছে তেওঁলোকে ফাণ্ড এল'কেশ্যনবোৰ কেনেকৈ কৰিছে তেওঁলোকে প্ৰজেক্টবোৰ কেনেকৈ
টাইমলি কমপ্লিট কৰিছে এই ধৰণৰ বস্তুবোৰ তেওঁলোকক কি কৰা হ'ব শিকোৱা হ'ব হয়নে লগতে তেতিয়া কি হ'ব বি নামৰ যিখন ULB আছে তেতিয়ালে তেওঁলোক মোটিভেট হৈ পেলাই তেওঁলোক সেই ধৰণে কামবোৰ কৰিব পাৰিব ঠিক আছে এটা খুব ভাল অবজেক্টিভ এটা তেওঁলোকে লৈছে বুলি মই ভাবো then data submission ULB can voluntarily submit data a variety of that ULB can voluntarily submit a variety of data including audited accounts and self-reported performance metrics through user-friendly form of the portal গতিকে তেওঁলোকে পৰ্টেলত এই ডাটাবোৰ সাবমিট কৰিব পাৰিব তেওঁলোকে ভলান্টাৰি কৰিব পাৰিব আৰু কিমানখিনি কাম কৰিলে কিমানখিনি প্ৰগ্ৰেছ হৈছে কামবোৰ কেনেকুৱাকৈ হৈছে এই গোটেই ডাটাবোৰ তেওঁলোকে পৰ্টেলত জমা কৰিব পাৰিব then support for digital india corporation so digital india corporation যেটো আছে এটোক support পাব তেওঁলোকে the DIC and entity focus on advancing the digital india mission will assist ULB and state in data submission process গতিকে DIC ডিপাৰ্টমেন্ট যেটো আছে ডিজিটেল ইন্ডিয়া কৰ্পোৰেচন হে কৰ্পোৰেচন ডিপাৰ্টমেন্টে আৰবান লোকেল বডিজ বিলাকক সাপোৰ্ট প্ৰভাইড কৰিব for submission of data in the portal ঠিক আছে dashboard features বোৰ কি থাকিব presence data on 5 key thematic areas মানে কি এই পইণ্ট নম্বৰ 1 টো কি দেখা পাইছে আপোনালোকে পলিটিক্যাল এন্ড এডমিনিস্ট্ৰেটিভ 2 নম্বৰটো ফাইনান্স 3 নম্বৰটো প্ল্যানিং 4 নম্বৰটো সিটিজেন সেন্ট্ৰিক গভৰ্নেন্স এন্ড 5 নম্বৰটো হল ডেলিভাৰি অফ বেসিক সার্ভিসেস গতিকে পইণ্ট কিটা আমি মনত ৰাখিব পাৰিলে খুবেই ভাল যদি ডাইৰেক্টলি স্কিমছৰ বিষয়ে খুদে তেতিয়ালে আমি পইণ্ট 5টা যদি আমি দিব পাৰো খুব ভাল হ'ব আনসাৰটো চাবলৈ হয়নে then কি কৈছে ULB can update their data anytime ensuring the information remains current and relevant গতিকে ডাটাবোৰ যেতিয়া আমি সোনকালে আপডেট কৰি থাকিম তেতিয়া কি হ'ব সেই ডাটাবোৰ আমাৰ কারেন্ট বেসিছত হৈ থাকিব একেবাৰে আপ টু ডেট হৈ থাকিব 15 দিন এমাহ দুমাহৰ একেবাৰে ফ্ৰেশ ডাটাবোৰ আমি পাই থাকিম আৰু সেইবোৰ কি হ'ব আমাৰ ফাৰ্দাৰ নতুন স্কিম বা নতুন প্ৰজেক্টবোৰ ইমপ্লিমেন্ট কৰিবৰ কাৰণে আমাৰ সুবিধা হ'ব significance for policy and planning the aggregated data will be valuable for planning new schemes and making information policy decision গতিকে হেতু কথাই মই কলো যে policy decisions বোৰ লবলৈ সুবিধা হ'ব যদি আমাৰ হাতত ডাটাবোৰ থাকে বহুত ক্ষেত্ৰত আমি ভালকৈ কাম কৰিব এটো কাৰণে নোৱাৰো আমাৰ হাতত sufficient ডাটা নাথাকে সো ডাটা নাথাকিলে কি হয় স্কিমছটো ইমপ্লিমেন্ট কৰিবলৈ অসুবিধা হয় কোনখিনি পাৰ্টিকুলাৰলি মানুহক আমি টাৰ্গেট কৰিম কেনেকৈ টাৰ্গেট কৰিম তেওঁলোকক কি প্ৰয়োজন আছে এই ডাটাবোৰ যদি আমাৰ হাতত থাকি যায় তেতিয়া হলে আমি ডাইৰেক্টলি স্কিমটো তেওঁলোকৰ ওচৰত নিবলৈ আমাৰ সুবিধা হয় ULB in India recognized as a third tier of government by 74th Constitution Amendment Act 1992 গতিকে 74 Constitutional Amendment Act under ULB বোৰ আহিলে তো 73rd Constitutional Amendment Act কি আহিলে হেতু আপোনালোকে কমেন্ট সেকশন মোক জনাওকচোন খুব ইম্পৰ্টেন্ট এটা এমেন্ডমেন্ট হয় তো সো 73rd Constitution Amendment Act কোনখন বডি এস্টাবলিশ কৰা হৈছিল এই বস্তুটো আপোনালোকে মোক কমেন্ট সেকশনত জনালে হল urban local ULB are categorized based on population size in nagar panchayat municipal councils আৰু municipal corporations এইবোৰৰ population size to চাই পেলাই তেওঁলোকে ULB বোৰ এস্টাবলিশ কৰে they are tasked with 18 specified functions are listed in 12 schedules of the constitution আমাৰ constitutional 12খন schedule আছে না so 12খন schedule 12 নম্বৰ scheduleত কি কৰা হৈছে 18 specified functions are listed in the 12th schedule of the constitution so 12th schedule to কি হয় হেতু আপোনালোকে কমেন্ট সেকশনত মোক জনাব লাগে সো এই টপিকটো কভাৰ কৰাৰ লগে লগে আমি পলিটি দুটা ইম্পৰ্টেন্ট বস্তু গম পাই গলো হয় না গতিকে কারেন্ট বেসিসৰ লগত আমি স্ট্যাটিকটো যদি আমি সংলগ্ন কৰিব পাৰো ৰিলেট কৰিব পাৰো তেতিয়া হলে আমাৰ দুটা বস্তু সাইমালটেনিয়াসলি গৈ থাকে অকল কারেন্টটো চালে নহব তাৰ লগত আমি স্ট্যাটিক পোৰশনটো ইন্টাৰলিংক কৰিব জানিব লাগিব তেতিয়া আমাৰ কি হ'ব স্ট্যাটিকটো সমানে প্যাৰালেলি গৈ থাকিব আমাৰ হয় না সো গতিকে 73rd Constitutional Amendment Act কি হয় তো কমেন্ট সেকশনত জনাব লগতে 12 স্কেডিউলত আমাৰ কিহৰ কথা মেনশন কৰা আছে হেতু মোক কমেন্ট সেকশনত জনালে হল টার্ম এন্ড ইলেকশন ULB বোৰ আমাৰ চালুৱে 5 বছৰৰ কাৰণে তেওঁলোকক হে কৰা হ'ব উইথ ৰি-ইলেকশন স্কেডিউল উইদিন 6 মান্থ অফ দা টার্ম অফ কমপ্লিশন গতিকে 5 বছৰ শেষ হোৱাৰ 6 মাহৰ ভিতৰতে ৰি-ইলেকশনৰ প্ৰসেসটো তেওঁলোকে স্টাৰ্ট কৰিব
ফিউচাৰ প্ৰস্পেক্টবোৰ কি হয় দ্য আইনা ডেছবৰ্ড ওৱান্স পপুলেটেড will be open to public view creating a transparent and robust database for ULB performance so যেতিয়া তেওঁলোকৰ এই ডেছবৰ্ডটো কমপ্লিট হৈ যাব তাৰপিছত তেওঁলোকে ডাটাবোৰ পাব্লিকে যাতে এক্সেছ কৰিব পাৰে পাব্লিকে যাতে চাব পাৰে যে আমাৰ ULB খনত বা অন্যান্য ULB খনত কেনেকৈ কাম হৈছে এই গোটেইবোৰ বস্তু চাবৰ কাৰণে সেইটো ফিউচাৰ প্ৰস্পেক্ট বুলি তেওঁলোকে ধৰি থৈ দিছে ঠিক আছে সো ইমানখিনি আছিলে আজি আমাৰ টপিকসমূহ যিসকলে আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে তেওঁলোকে এটা লাইক কৰিব আৰু মই আশা কৰোঁ আপোনালোকে নিজৰ ফ্ৰেণ্ডছখিনিৰ মাজতো শ্বেয়াৰ কৰিব ভিডিঅ'ছবোৰ আমি যিমান পাৰোঁ ইম্পৰ্টেণ্ট টপিকবোৰে কভাৰ কৰিব চেষ্টা কৰি আছোঁ ইমান দিনে আৰু অহাকালিৰ পৰা আমাৰ APSCৰ ফাইনেল ইণ্টাৰভিউ ষ্টাৰ্ট হ'ব গতিকে মই মোৰ ফালৰ পৰা সকলো প্ৰাৰ্থীকে আন্তৰিক শুভেচ্ছা জনালোঁ আপোনালোকে ভালকৈ দিয়ক ইমান দিন যিখিনি কষ্ট কৰিলে এতিয়া লাষ্ট এটা ফাইনেল টাচ আপোনালোকে দিব লাগে বহুত বেছি ভয় খাবলগীয়া একো কথা নাই যিমানখিনি বস্তু শিকিলে আৰু ইয়াত নলেজৰ টেষ্ট নহয় আপোনালোকৰ টেষ্ট হ'ব আপোনালোকৰ পাৰ্চনেলিটি হয়নে ফাইভা বুলি সেইটো ৱৰ্ডটো সেইটো কাৰণে ইউজ কৰা হৈছে বা পাৰ্চনেলিটি টেষ্ট বুলি সেইটো কাৰণে ইউজ কৰা হৈছে তাত নহ'লে জেনেৰেল নলেজ টেষ্ট বুলিও দিব পাৰিলে হয় সেইটো দিয়া নাই তেওঁলোকে পাৰ্চনেলিটি টেষ্ট দিছে ডেট মিনছ ইয়ৰ পাৰ্চনেলিটি উইল বি টেষ্টেড চ' আপোনালোকে ভালকৈ দিব আৰু মই ভাবোঁ আপোনালোকে এইবাৰ যাতে সফলতা পায় ইমানখিনিয়ে কৈ মই মোৰ আজিৰ ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ